পিলা মানে আজি আমি আলোচনা কৰিব তুম পৰীক্ষা দৰ্পণ বহি বিজয় গণিতৰ যি প্ৰথম অধ্যায় ৰ প্ৰথম অধ্যায়ৰে কিছু ইম্পৰ্টেণ্ট এম চিকু কোৱশ্চন গুড়িক বিষয়ে তেণু পেলা মানে ভিডিঅ'টি আৰম্ভ কৰিব পূৰ্ব ভিডিঅ'টি গোটেই লাইক কৰি দিয় আৰুয়াৰ কৰি দিয় আৰু যদি চেনেলটো সম্পূৰ্ণ ৰূপে নোৱাৰ আছিল তে সবসক্ৰাইব কৰিব ভুলিব নহয় তাৰপিছত কোন সব প্ৰশ্ন অঁ আমি ডিছকচন আৰম্ভ কৰিব দেখ পিলা মানে তুম বীজিত বহৰ যোন প্ৰথম অধ্যায় ৰথম অধ্যায় হ'লীকৰণ তই সৰল চহীকৰণৰ যোন প্ৰশ্নগুড়িক তোমাৰ পৰীক্ষা দৰ্পণ বহিৰে উপস্থাপিত হৈছিল সেইমধুৰু প্ৰথম কিনিন হ'ল নাইন এস প্ল ৱাই প্লছ টুৱা টু জিৰ' এটিন এস প্ল কে ৱাই প্লছ টুৱেণ্টি ফ'ৰ ইকুৱালু জিৰ' সমীকৰণ দংগত নিৰ্ভৰশীল হলে কেৰ মান কেতে ই প্ৰশ্ন অঁ ত প্ৰশ্নৰে দিয়া হেৰি এইয সমৰণ দে ক' হ'ল সংগত নিৰ্ভৰশীল তো যে সগত নিৰ্ভৰশীল হু ত'লে আমি লেখিপাৰ কণ ন বাই এ টু ইকুৱা টু বি ৱান বাই বি টু ইল টু চি ৱান বাই চি টু ত' দেখ এ ৱান কেতিয়া নাইন ত' নাইন বাই এ টু অৰ্থাৎ অথৰ ত নাই বাই অথৰ ইয়া বি ৱান বাই বি টু বি ৱান কেতিয়া অঁ দেখ ওৱানে হি ৱান হ'ব ওৱান ত' ৱান বাই কে লিখি পাৰিবা বি ৱান বাই বি টু তো আমাৰ কে ৰ মূল্য কৈছে আউন বাই চি টু ৰ মূল্য লেখিব আৱশ্যক নুহে তো তাৰ ইয়াক যদি ক্ৰছ মল্টিপ্লাই কৰি দিব ক'ৰ হৈ যাব নাইন কে ইল টু এইটিন হৈ যাব তো নাইন কে ইল টু এইটিন ত'লে ক'লে লিখিপাৰ এবাৰ কে ৰ মূল্য মাগিছে কে ইয়া টু এইটিন বাই নাইন সমান টু হৈ যাব তো কে ৰ মূল্য কেতিয়া কেৰ মূল্য হৈ যাব দুই অপশন চি ৰাইট আনচৰ তো পেলাই এই ভিডিঅ'ৰ যদি তুমি পি ডি এফ পাইপৰা চাহু তাহলে আমার রে জয়েন হয়ে যাব আগ্রাম গ্রুপ্র লিঙ্ক মুিপশন বকসরেছি তো লিঙ্ক কু ক্লিক করে তুমি আমার টেলিগ্রাম গ্রুপ রে জয়েন হয়ে যাবো এবার দেখো কোশ্চিন নম্বর টু কোশ্চিন নম্বর টু কেছে দেখ থ্রি এক্স প্লস ওয়াই ইকাল টু টেন এটা টু এছ মাইনছ টু ৱাই ইকুৱা টু থ্ৰী সমীকৰণ দ্বয় প্ৰতীকল্পনা প্ৰণালীৰে সমাধান কৰিব তুমি ক' কৰিব তুইটি সমীকৰণ আমি যেতিয়া প্ৰতীকল্পনাৰে সমাধান কৰো ক' কৰোঁ ন প্ৰথমে প্ৰথম সমীকৰণৰ এক্সৰ মূল্য বাহ কৰি তাহ দ্বিতীয় সমীকৰণৰ প্ৰয়োগ কৰো অপশন দেখ প্ৰথম সমীকৰণৰ দুই দ্বাৰা দ্বিতীয় তিনি দ্বাৰা গুণন কৰিব এইভীয়া হোৱে নাই ইয়াৰ অপসাৰণ প্ৰণা হৈ বি অপশন দেখ প্ৰথম সমীকৰণুৰু এছৰ মূল্য নিৰ্ণয় কৰি দ্বিতীয় সমীকৰণৰে লিখিব ই সঠিক উত্তৰ সি ৰে দেখ দ দ্বিতীয় সমীকৰণ কোনো প্ৰথম ৰয়োগ কৰিব ভুল অঁ উভয় সমীকৰণক মিছাইব তালৈ সঠিক উত্তৰ কণ হৈ যাব অপচন বি এব দেখ কিন নম্বৰ থ্ৰী এক্স প্লছ ৱাই সমান জিৰ' অ এ্স মাইনছ ৱাই সমান জিৰ' চহীকৰণ দ্বয়ৰ গ্ৰাফ অংকন কলে কেও বিন্দুৰে পৰস্পৰ কুদ কৰিব অৰ্থাৎ এমানকৰ সমাধান কেতিয়া এ্সৰ মূল্য কেতিয়া ৱাইৰ মূল্য কেতিয়া কোৱা হ'ল তো এই প্ৰশ্ন ঠাইলৈ কণ কৰিব অপচন কু এছ ৱাই প্ৰয়োগ কৰিব ত'লে তুমি পাই যাব তো এমি বি তুমি দেখিকি জানি পকাইব যদি আমাৰ সমানৰ ডাণ পটে উভয় আমাৰ সমীকৰণৰ সমানৰ ডাণ পটে যদি জিৰ' ৰৈ থাকে ত'লে তাৰ সমাধান সবুবাদে জিৰ' জিৰ' হি হ'ব ত'লে ক' হৈ যাব ইয়াৰ উত্তৰ হৈ যাব অপচন ডি জিৰ জিৰ' ত' এছ বদল আমি জিৰ' প্ৰয়োগ কলে ৱাই বদল জিৰ' প্ৰয়োগ কলে ক'ম হ'ল জিৰ' প্লছ জিরো সান সমান জিরো মাইনস জিরো সান সঠিক উত্তর হয়ে যাব অপশন ডি কোশ্চিন নম্বর ফোর দেখ চার নম্বর কম অস প্লস ওয়াই সামান এবং এক্স মাইনস ওয়াই মাইনস সমীকরণ দেয়র সমাধানটি তো এর সমাধান নির্ণয় করবাই কুয়াছে অপশন দিয়ে হইছে চারটি তো কোণ করিব তুমি এই যে অপশন যে মূল্য দিয়ে হইছে প্রথমটিকে এক্স এবং দ্বিতীয়টি ওয়াই করে গোটে গোটে অপশন র মূল্য প্রয়োগ করি দেখলে আমি জা পকাইবা তো প্রথম অপশন কু যদি আমি দেখা একস বদলে দুই প্রয়োগ করা ওয়াই দুই তো তাহলে কম হয়েছ দেখ দুই সান চার কিন্তু এটা জিরো হওয়ার কথা তো অপশন এ ভুলে যাব সেইভাবে কু দেখ অপশন বিথম এক্সর মূল্য কম পকাইবা না মাইনস টু পকাইবাওয়া এবং ওয়াইর মূল্য টু পকাইবা তো তাহলে দেখো এক্স বদলে মাইনস টু যুক্ত ওয়াই বদলে টু তো মাইনস টু প্লস টু সান জিরো ইয়ে ঠিক আছে

ত ৱাই বদল কেতে প্ৰয়োগ কৰা মাইনছ টু ত'লে টু মাইনছ মাইনছ টু ত' কেতিয়া হৈ গ'ল টু প্লছ টু সেই ফ'ৰ হৈ যাব আও কেতিয়া অঁ ন মাইনছ ফ'ৰ অঁ ফ'ৰ ৰু ফ'ৰ গ'লে জিৰ' ত' ত'লে অপশন ফ'ৰ ৰট আনচৰ হ'ল অপশন ডি ক'চন নম্বৰ ফাইভ দেখ ফাইভৰে কোন অঁ নহৰণ থ্ৰী এক্স মাইনছ ফাইভ ৱাই মাইনছ টেন ইল টু জিৰ' এবং সিক্সএ মাইনস টেন ওয়াই মাইনস টোয়েন্টি ইকাল টু জিরোর কতোটি সমাধান অত পচারা যায় কতোটি সমাধান অ সেতবে আমি কোন বাহার করা না এ ওয়ান বাই এ টু বি ওয়ান বাই বি টু এবং সি ওয়ান বাই সি টু বাহার করিবা দেখো এটা এ ওয়ান বাই এ টু কে হয়ে থ্রি বাই সিক্স সে ওয়ান বাই টু বি ওয়ান বাই বি টু কেতো মাইনস ফাইভ বাই মাইনস কত ওয়ান বাই টু সি ওয়ান বাই সি টু মাইনস বাই মাইনস কুড়ি ইয়ে ওয়ান বাই টু লক্ষ্য কলু আমি

ন কেও চহ সমীকৰণ দেৰ সমাধান সম্ভৱ নুহে তো সমাধান সম্ভৱ নুহে আমি কেমিতি কৰি পাৰিবা ন যেতিবেলা আমাৰ এ ৱান বাই এ টু ইজ ইল টু বি ৱান বাই বি টু হৈ যাব কিন্তু চি ৱান বাই চি টু সৈতে সমান হ'ব নাই নট ইজকুৱা টু চি ৱান বাই চি টু ত'লে এই দুইটি সমীকৰণ আমাৰ সমীকৰণ যোন চাৰোটি দিয়া হ'ব চাৰোটিৰে য'তে লেখা সমীকৰণ দিয়া হ'ব কেও য'াৰে আমাৰ এই ভৰি হ'ব দেখিদেৱ ত প্ৰথম য'তা সমীকৰণ কপশন এৰে দেখ এ ৱান বাই এ টু কেতে ৱান বাই ওৱান সমান ৱান বি ৱান বাই বি টু কেতিয়া অঁ ন বাই ওৱান সান ৱান এ ৱান বাই এ টু বি ৱান বাই বি টু সমান হৈ গ'ল চি ৱান বাই চি টু অলগা ৰ'লে অপশন এ হি ৰ আনচৰ এ ৱান বাই এ টু ইজ ই ওৱান বাই বি টু নট ই বাই চি টু হ'ব ত' ই উত্তৰ হৈ যাব অপশ্ন এ তো অন্য় অপশন গুড়ি দেখিব তা হ'ব নহয় এবাৰ দেখ কিনি নম্বৰ চেভেন কেৰ কেও মানে কে এছ প্লু ৱাই মাইনছ নাইন ইল টু জিৰ' সমীকৰণৰ এক সমাধান ৱান ৱান হ'ব ত' কে ৰ কে এই যে দুইটি আমাৰ যি সমীকৰণটি দিয়া হ'ব কে এছ প্লু ৱাই মাইনছ নাইন ইকুৱা টু জিৰ' সমীকৰণৰ এক সমাধান ৱান ৱান হ'ব তো ক'ৰ পৰা না এস বদলৰে প্ৰথমে ৱান প্ৰয়োগ কৰা প্ৰয়োগ কৰা ত'লে প্ৰয়োগ কলে কেতিয়া হৈ যাব দেখ কে এছ প্লছ টু ৱাই মাইনছ নাইন ইকুৱা টু জিৰ' এতিয়া সমীকৰণ অঁ ত'লে এক্স বদলি ওৱান লেখিলে কে ইণ্টু ওৱান কে প্লছ টু ৱাই ৱাই বদলি ওৱান প্ৰয়োগ কৰা টু ইণ্টু ওৱান সমান টু মাইনছ নাইন সমান জিৰ' ত'লে কেতিয়া দেখ কে নাইন মাইনছ চেভেন সমান জিৰ' ত'লে কে ৰ মূল্য কেতিয়া যাব কে ৰ মূল্য হৈ যাব মাইনছ চেভেন এপটকু আচিব প্লছ ছেভেন ত'লে কেৰ মূল্য মাগিছে ত' কেৰ মূল্য হৈ যাব সাত এনচৰ কশ্চিন্ন নম্বৰ এইট দেখ আঠ নম্বৰ কম অ কেওমান পাই টি এস প্লছ থ্ৰী ৱাই ইকুৱা টু জিৰ' অ থ্ৰী এস প্ল টি ৱাই ইকুৱা টু জিৰ' সমীকৰণ দিয়াৰ অসংখ্য সমাধান ঠিক আগভি প্ৰশ্ন যেতিয়া বি অসংখ্য সমাধান কোৱা যায় তেতিয়া ক'ৰ কৰিব নাই এ ৱান বাই এ টু ইজ ই ওৱান বাই বি টু ইকুৱা টু চি ৱান বাই চি টু তবুন হৈ যাব তাৰ এইখ এ ৱান বাই এ টু কেতিয়া হৈ যাব টি বাই থ্ৰী তি ৱান বাই বি টু কেতে হিচাপ থ্ৰী বাই টি

এস প্ল টু ৱাই মাইনছ ফাইভ সমান জিৰ' অ' এইট এ কে ৱাই মাইনছ টেন ইল টু জিৰ' সমীকৰণ দে অসংগত হ'লে কে ৰ মান কেতে যা কোৱা হ'ব সেই পকেবা সমীকৰণ দে অসংগত কোৱা হ'ব অসংগত ক' এ ৱান বাই এ টু ইকুৱা টু বি ৱান বাই বি টু নট ইৱান বাই চি টু ইউ অসংগত সূত্ৰ ত'লে দেখ এই আমাৰ এ ৱান বাই এ টু কেতে হ'ব ন বাই এইট ত' ৱান বাই এইট কণ হ'ব নজ ইল টু বি ৱান বাই বি টু টু বাই কে সমান টু বাই কে তো এই আমি কেৰ মূল্য পাই যাবা ইয়াক যদি ক্ৰছ মল্টিপ্লাই কৰি দিব ক' হৈ যাব কে ইল টু ছিক্সটি তো কেৰ মূল্য মাংগিছে ত' কেৰ মূল্য হৈ যাব ছিক্সটি অপশন এ ৰট আনচৰ কোৱশ্চিন নম্বৰ টেন নিম্নস্থ কে প্লছ ৱাই প্ল থ্ৰী ইকুৱা টু জিৰ' সমীকৰণৰ এক সমাধান অটে এইভাৱে কোৱশ্চনাই ক' কৰিব ন প্ৰথমে ক' কৰিব না এই যোন অপশন দিয়া হৈছিল সেই অপচনৰে আমি মূল্য পকাই প্ৰথমটি হ'ল এক্সৰ মূল্য আৰু দ্বিতীয়টি হ'ল ৱাইৰ মূল্য তাত আমাৰ জিৰো হৈ যাব তাহিব সঠিক উত্তৰ অপশন এ প্ৰয়োগ অপশন এ কু প্ৰয়োগ কৰি দেখা তদৰে আমি কেতিয়া পকাই থ্ৰী আৰু ৱাই বদলৰে জিৰ' প্ৰয়োগ কৰিব ত'লে কেতিয়া হ'ব দেখ থ্ৰী এছ অঁ থ্ৰী এক্স মানে থ্ৰী ইণ্টু থ্ৰী নাইন ৱাই বদলৰে জিৰ' পকাই ত নাই যুক্ত জিৰ' যুক্ত তিনি হৈ যাব টুৱেলভ হৈ যাব ইয়ে সঠিক উত্তৰ নাই ইয়ে ভুল উত্তৰ

অ' টুৱেণ্টি ওৱান এছ মাইনছ থ্ৰী ৱাই মাইনছ কে ই জিৰ'ৰ অসংখ্য সমাধান অঁ ঠিক সেইভাৱে অসংখ্য সমাধান যেতিয়া অতি আমি লিখিপাৰ এ ৱান বাই এ টু ইজ ই বাই বি টু ইজ ই বাই চি টু ত ৱান বাই টু কেতে চেভেন বাই টুৱেণ্টি ৱান চেভেন বাই টুৱেণ্টি ৱান ইজু কেতে বি ৱান বাই বি টু বি ৱান বাই বি টু কেতে হ'ব ন বি ৱান অঁ মাইনছ ৱান বি টু অঁ মাইনছ থ্ৰী ত মাইনছ ৱান বাই মাইনছ থ্ৰী

ত' ৱান বাই থ্ৰী সমান ফাইভ বাই কে তো ই ক্ৰছ মল্টিপ্লাই কৰি দাব তো কে ইয়াল টু ফাইভ ইণ্টু থ্ৰী ফিফটি ত' কে ৰ মূল্য কেতিয়া যাব ফিফটিন ত' অপশন চি হৈ যাব ৰাইট আনচৰ কোৱশ্চিন নম্বৰ টুৱেলভ

এ ৱান বাই টু কেতেস এতিয়োগ ওৱান লেখাই অঁ ওৱান বাই ওৱান ত ৱান বাই এ টু ইকুৱা টু ৱান বাই ওৱান ত'লে বি ৱান বাই বি টু কেতে হিচাপ ন কে বাই টু তো সমীকৰণ দহ ক'ৰ অসংগত কৈছে আউ নট ই টু লেখিবা নাই কে ৰ মূল্য মাগিছে তাক যদি ক্ৰছ মল্টিপ্লাই কৰি দিবা ত' কে ইয়া টু কেতেই যাওঁ টু হি যূল্য হৈ যাব টু অপশন এ ৰট আনচৰ এবাৰ দেখ কেশ নম্বৰ থাৰ্টি কোৱশ্চিন নম্বৰ থাৰ্টি কণ কোৱা নাই এক্স মাইনছ ৱাই ইয়াল টু জিৰ' অ এ্স প্লছ ৱাই সান টু সমীকৰণ দেৰ লেখচিত্ৰ দেৰ ছেদবিন্দুৰ এক্সৰ স্থানক কেতিয়া অৰ্থাৎ এক্সৰ মূল্য মাগিছে দেখ কণ কৰিব দুইটি সমীকৰণক কণ কৰিব অপসাৰণ কৰি দিব অৰ্থাৎ এতিয়া যদি যোগ কৰি দবা আমি এছ প্লাই যুক্ত এাইনছ এাইনছ ৱাই যুক্ত এলস ৱাই তো সান কে লিখি পাৰিবা সমান এপটে জিৰ' যুক্ত টু ৰাট ছাইড বি আমাৰ মিছাই দাব টু হৈ যাব তই দেখ মাইনছ ৱাই প্লছ ৱাই কটি যাব টু এক্স ইকুৱা টু টু হৈ যাব এস ইল টু কেতিয়া হৈ যাব ন টু ৱাই টু সমান ৱান ত্ৰ মূল্য হৈ যাব ৱান ত' অপচন বি ৰাইট আনচৰ কোৱশ্চিন নম্বৰ ফৰ্টিন নিম্নস্থ কেও সমীকৰণটি জিৰ' জিৰ' ক্ৰমিক যদি দ্বাৰা সিদ্ধ হ'ব কিছু কৰিবা নাই আমি ক' কৰিবা না এক্ৰ মূল্য কুকুৰা এছ বদলৰে আমি কেতিয়া পকেবা জিৰো পকে বা ৱাই বদলৰে মানে জিৰ' পকাই সবু সমীকৰণগুড়িক প্ৰয়োগ কৰি আমি দেখা ত' ক' সমীকৰণৰে তাহ সিদ্ধ হ'ল অৰ্থাৎ প্ৰথম সমীকৰণটো দেখ থ্ৰী এছ প্লছ টু ৱাই সমান ৱান অঁ তো এদল আমি জিৰ' পকাই যদি থ্ৰী ইণ্টু জিৰ' জিৰ' হৈ যাব ৱাই বদলত জিৰ' পকাইলে জিৰ' হৈ যাব জিৰ' প্লছ জিৰ' জিৰ' হ'ব কথা কিন্তু এটা ওৱান অঁ তো ইী বি অপশন কু দেখ এছ বদলৰে জিৰ' প্ৰয়োগ কলে এঠা জিৰ' প্লছ ৱান

ত মাইনছ থ্ৰী ইণ্টু টু মাইনছ ছিক্স মাইনছ ছিক্স হৈ যাব ত'লে চিক্স ৰু ছিক্স গ'লে জিৰ' তই জিৰ' হবাৰ কথা জিৰ' হ'ল তো তেমুকি অপচন চি হৈ যাব ৰাইট আনচৰ ত নিম্নস্থ কে সমীকৰণটি জিৰ' জিৰ' ক্ৰমিক যদি দ্বাৰা সিদ্ধ হ'ব ন এই সমীকৰণ যি অপশন সি ৰ টু ইণ্টু এলছ থ্ৰী মাইনছ থ্ৰী ইণ্টু ৱাই প্লছ টু সমান জিৰ' এই সমীকৰণটি সিদ্ধ হ'ব ইয়ে তিেপ্টৰ ওৱানৰ যোনীকৰণৰ প্ৰথম চৌদটি প্ৰশ্ন তো অশ্নগুডিক আমি অন্য়াৰ্টৰ ভিডিঅ' গুড়িক আলোচনা কৰিব তেমু পিলা মানে আম চেনেল যোৱা চেনেলটো সবসক্ৰাইব কৰি দিয়া থকা বেল আইকনক প্ৰেছ কৰি নোটিফিকেচনক অলৰে চেট কৰি দিয় যাফল আমাৰ প্ৰত্যেকট ভিডিঅ' অপলোড হ'ব সগে সগে তুমি পাইপাৰিব আজিপাই এতিকি পুনি দেখা হ'ব আমাৰ নেক্সট ভিডিঅ'ৰে ধন্যবাদ